everyone, welcome back to my YouTube channel. আশা কৰো সকলো ভালে আছে মৰু ভাল আজি দিনটো মোৰ কাৰণে এটা বিশেষ দিন এটা ফটোশ্বুট হ'ব ব্রাইডাল ফটোশ্বুট আৰু ফটোশ্বুটটো মেকআপ কৰিব পিংকু দাস আৰু ফটোগ্ৰাফি কৰিব আকাশজ্যোতি বৰা তেওঁলোক দুইজনৰে ঘৰ জৰাতে হয় দুইজনে খুব ট্যালেন্টেড হয় পিংকু লগত মই আগতে এবাৰ কাম কৰিছো সেইটোৰ ভিডিও নাই মোৰ শ্বট ব্রাইডালৰে ওপৰত ব্রাইডাল ফটোশ্বুটে হৈছিল তেতিয়াও আৰু ফটোখিনি কিন্তু আছে যদি কোনোবাই ফটোখিনি চাব বিচাৰে কমেণ্টত জনাবচোন মই এটা ভিডিঅ' বনাই আপোনালোকলৈ আগবঢ়াবলৈ চেষ্টা কৰিম আৰু আজি ভিডিঅ'টো শেষলৈকে চাই থাকিব মোকনো কেনেকুৱা লুক দিয়ে কি লুক দিয়ে কেনেকুৱা লাগে ব্রাইডালত সকলোখিনি কমেণ্টত জনাব ফটোখিনি মই শেষত দি দিম ভিডিঅ'টোৰ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব যদি কোনোবা মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব লগতে যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে এটা লাইক কৰি দিব পিংকু আৰু মই আকাশৰ দুইটাৰে কণ্টেক্ট নাম্বাৰ মই ডেছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে যদি কোনোবাই কণ্টেক্ট কৰিবলগীয়া থাকে কৰিব পাৰিব তেনেহ'লে বলক আজি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো ফটোশ্বুট হৈ গ'ল ফটো মৰা আৰু আমাৰ ফটোগ্ৰাফাৰজনৰ লগত আপোনালোকক চিনাকি কৰাই দিওঁ এয়া আমাৰ লগত আছে আকাশজ্যোতি বৰা এওঁ ফটো খুব ধুনীয়া মাৰে আৰু মই এওঁ নাম্বাৰ ডেছক্ৰিপশ্যন বক্সত আপোনালোকক দি দিম আপোনালোকৰ যদি দৰকাৰ হয় তেওঁ যোগাযোগ কৰিব পাৰিব কিবা ক'ব নি ঠিকে আছে আৰু পিংকু পিংকুৱে কিবা এটা কওক পিংকুৰ নাম্বাৰো মই দি দিম ডেছক্ৰিপশ্যন বক্সত আপোনালোক কোনোবাই যদি দৰকাৰ হয় তাৰ লগত কণ্টেক্ট কৰিব পাৰিব ক'ব হেয়াৰ ষ্টাইল সকলোখিনি হয় ঠিক আছে পিংকুৰ ইয়াৰ মেকআপ কেনেকুৱা পালে আপোনালোকে সকলোৱে জনাব সকলোখিনি পিংকুৱে কৰিছিলে আৰু লগত এজন আছিলে পিংকুৰ সহায় কৰিবলৈ এয়া পংকজ পংকজ আছিলে পংকজ সহায় কৰি দিয়া তো আজিৰ দিনটো এনেকৈ গ'ল আমাৰ ফটোশ্বুট হ'ল আপোনালোককো দেখুৱালোঁ শ্বেয়াৰ কৰিলোঁ আপোনালোককো লগত আৰু আপোনালোকে কেনেকুৱা পালে সকলোখিনি জনাব লাইক কৰিব ভিডিঅ'টো আৰু ফটোখিনি মই শেষত দি দিম ভিডিঅ'টোৰ আপোনালোকে সকলোৱে চাব ভিডিঅ'টো আৰু শ্বেয়াৰ কৰিব লগতে গতিকে এয়াই আছিলে আজিৰ লুক ব্ৰাইডেল ফটোশ্বুট আছিলে কেনেকুৱা হ'ল সকলোৱে জনাব গতিকে আছিলে গৰম বহুত গৰম আজি তথাপিও আমি ফটোশ্বুট কৰিলোঁ মানে আছিলে আজিৰ ভিডিঅ'টো ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব লগতে শ্বেয়াৰ কৰিব বাই বাই।